বয়সৰ ৰেখাই জানো ৰধিব পাৰে মনৰ আবেগ, প্ৰেম আজন্ম, প্ৰেম নিষ্পাপ, প্ৰেম নিবেদনৰ নাথাকে কোনো নিৰ্দিষ্ট বয়স, প্ৰেম এক দায়িত্ব। আজি প্ৰেমৰ দিন, প্ৰেমৰ বাবে কোনো বিশেষ দিন নাথাকিলেও 14 ফেব্ৰুৱাৰী দিনটো পালন কৰা হয় ভেলেণ্টাইন ডে স্বৰূপে। আৰু আজিৰ এই বিশেষ দিনটোত আপোনালোকলৈ আমি লৈ আহিছোঁ এক মন জোৰ পেলোৱা দৃশ্য, বাক্সা জিলাৰ বৰমাৰ এটি চৰ্চিত প্ৰেম কাহিনী। শতবৰ্ষ গৰকা এগৰাকী ককাই প্ৰেমৰ দিনটোতেই পালন কৰিলে তেখেতৰ 101 বছৰীয়া জন্মদিনটো। নিজ পত্নী আৰু পুত্ৰবোৱাৰীৰ সৈতে 101 বছৰীয়া জন্মদিন পালন কৰিলে মুক্তিযুঁজাৰু জিতেন্দ্ৰনাথ শৰ্মাই। 1950 চনতেই উৰ্মিলা দেৱীৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল মুক্তিযুঁজাৰু জিতেন্দ্ৰনাথ শৰ্মা। প্ৰেমৰ দিনটোতেই তেখেতে গৰকিলে জীৱনৰ 101টা বসন্ত। পত্নীয়ে তেওঁৰ হাতত আগবঢ়াই দিলে এপাহি গোলাপ, মৰমতে দিলেই আলিংগন। আজি এই দৃশ্যই সকলোকে যেন উপলব্ধি কৰিবলৈ বাধ্য কৰিলে এখন বিশ্বাসৰ হাতেই যথেষ্ট জীৱন যুঁজত জয়ী হ'বলৈ। কেণ্ডেল লাইট ডিনাৰ নহয়, কেক কটা নহ'ল, কিন্তু নাম প্ৰসংগৰে আয়ুস বৃদ্ধিৰ আশীৰ্বাদ লোৱা হ'ল। ভালে থাকক, আমাৰ মাজত সদায় সজীৱ হৈ থাকক। আজি জন্মদিন সফল কৰাৰ কাৰণে আজি যিবিলাক অতিথি আহিছিল সকলো অতিথিকে মই শুভেচ্ছা জনালোঁ আৰু আশীৰ্বাদ জনালোঁ। হয়, আমাৰ সেইটো দেউতা মাৰ এইটো মিলাপ্ৰীতিটো আছে আৰু দেউতাৰ আজি আচলতে ভেলেণ্টাইন ডে, দেউতাৰো আচলতে বিয়া হৈছিলে 95 চনত, যেতিয়া বৰ শিক্ষক আছিলে তেতিয়া দেউতাৰ বিয়া হৈছিলে আৰু সেই লৈ পেলাই আজিলৈকে এতিয়া বৰ্তমানো পাই আছো দেউতাক, সেইখিনিয়ে আৰু হেৰি। নমস্কাৰ, মোৰ নাম শ্ৰী ৰবীন্দ্ৰনাথ শৰ্মা, মই সদৌ অসম মুক্তিযুঁজাৰু সন্থাৰ সভাপতি শ্ৰীযুত জিতেন্দ্ৰনাথ শৰ্মাৰ বৰপুত্ৰ। আজি দেউতাৰ 101 বছৰীয়া জন্ম জয়ন্তীটো আমি গোটেইবিলাক ভাই বন্ধুৱে লগ লাগি পেলাই আমি উদযাপন কৰিবলৈ লৈছোঁ আৰু এই কাৰ্যটো, এই উৎসৱটো পালন কৰিবলৈ পাই আমি নথৈ আনন্দিত আৰু গৌৰৱান্বিত। কাৰণ কিয়, এনেকুৱা এটা অনুষ্ঠান আমাৰ কপালত থকাৰ কাৰণে আমি নিজে নিজে গৌৰৱান্বিত আৰু তেখেতৰ সুস্বাস্থ্য কামনা কৰি আছোঁ। তেখেতৰ কোনো বৰ্তমানত কোনো তেনেকুৱা দীঘলীয়া অসুখ বিসুখ নাই, কিন্তু যিখিনি বয়সৰ যিখিনি ঊৰ্ধ সীমা তেখেতে সেইখিনিৰ কাৰণে অলপমান অসুবিধা হৈ আছে তেখেতৰ, বাকী কিন্তু তেখেতৰ কোনো অসুখ বিসুখ আমি দেখা নাই আৰু।